geworden, hat er immer. Chulalal bed ke baat ko rot rahi hai. Ek ubar to phone karke koi agla ka maa bhai aayi bol ke. Mobile to switch off hanu. Mobile aur to switch off karo la ki hai le jaye mar chhad ke. ছোট কি মই নাছিলো ঘৰত মই পথাৰত আছিলোঁ পথাৰত থকাৰ পিছত গধূলা সময়ত আহিছোঁ আহি কিনে দেখিছোঁ ছোৱালীজনী মোৰ ক'ত গ'ল বোলে তো কৈছে যে নাই জেৰক্স কৰিব গৈছে তাৰপিছত মোৰ সৰু বেটাটো গৈছে বিচাৰি কিনে তই মই চাই আহিছোঁ বুলি ক'ত গৈছে চাই আহোঁ বুলি একবাৰ এই গোটেই বিচাৰিলে নাই তাৰপিছত মোৰ মোবাইলতো সেইদিনাই আউট গৈও নাই লোকৰ যাতা মোবাইলৰ পৰা ফোন মাৰিছোঁ নাই ছুইচ অফ ছুইচ অফ পিছত মই যাই কিনে নিজে ৰিচাৰ্জ চিচাৰ্জ কৰি মেলি ফোন মাৰিছোঁ নাই ৰাতিপুৱা যাই কিনে দুচাৰিদিনা ৰাতিপুৱা যাই কিনে থানাত আমি কমপ্লেইন দিলোঁ ৰাতি ফোন মাৰিলোঁ থানাত ফোন মৰাৰ পিছত মই ৰিচাৰ্জ কৰাৰ পিছত থানাত ফোন মাৰিছোঁ থানাত ফোন মৰাৰ পিছত ৰাতিপুৱা থানাত যাই কিনে এজাহাৰ এখন দিলোঁ কেনে চলি চলি